আৰু মায়ে বনাই আছে এতিয়া ৰুটি, আৰু এইফালে চাহ বনাই আছে। ও চাহপাত দিয়াই নাই চাহত। আৰু ৰ'ব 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 ৰ'ব, এইফালে মই পেকেট এটা দেখা পাইছোঁ কিবা। তো মা মানে ওলাই গৈছিলে, তো আহোঁতে মানে মিঠাই লৈ আহিছে। তো মজা, মা এটা মানে আহোঁতে কাজু বৰফি লৈ আহিছে। তো ধুনীয়াকৈ খাম আৰু চাহৰ লগত। ৰ'ব এটুকুৰা খাই লওঁ এতিয়াই। আৰু এটা নাই নাই, এটাই খাব লাগিব, দুটা নহয়। আৰু অলপ আগতে আহি পালোঁ অফিচৰ পৰা, তো এতিয়া মানে কি বহুত ঠাণ্ডা লাগিছে আজি, বছৰ বাহিৰত বহুত ঠাণ্ডা, অলপ অলপ মানে বৰষুণতো ভিজিলোঁ, তো বহুত ঠাণ্ডা লাগিছে আজি। আৰু এতিয়া মানে মাও নাছিলে, মা তাৰমানে লিমনৰ ওচৰলৈ গৈছিলে। আপোনালোকেতো জানেই যে লিমন তাৰমানে আইতাকৰ ঘৰত গৈছিলে আজি এসপ্তাহ আগতে। তো লিমন আইতাকৰ ঘৰত আছে, তো মায়ে কৈ আছিলে যে লিমনক চাব মন গৈ আছে, বহুত চাওঁ চাওঁ লাগি আছে। সেইকাৰণে তাৰমানে আজি আবেলি দাদাৰ লগত আপোনাৰ লিমনৰ আইতাকৰ ঘৰত গৈছিলে, তাতে লিমনক চালে আৰু। তো চাই মেলি এতিয়া ঘৰ আহি পাইছেহি মা, আৰু মা আহিয়ে তাৰমানে কি ৰুটি বনাই আছে। তো এতিয়া ৰুটি খাওঁগৈ, তাৰমানে বহুত ভোকো লাগিছে, কাৰণ মই অহা বহুত দেৰি হ'ল, মা মানে অলপ দেৰিকৈ আহি পালে আৰু। তো এতিয়া মাৰ কাৰণে ৰখি আছিলোঁ, বোলো চাহ বনাব মায়ে, তাৰপিছত একেলগে খাম আৰু। তো এতিয়া ৰুটি বনাইছে, বোলো ৰুটি খাওঁগৈ। আৰু ঠাণ্ডা আজি বহুত বেছি বাহিৰত, তো বহুত ঠাণ্ডা লাগিছে আৰু মানে। তো বোলক বোলক পটাপট মানে ৰুটিটো খাই লওঁ। বল বল বল, কি খাবি খাবি, মই চাহ খাওঁ, চাহ খাই লওঁ। হে আৰু বহুত ভোক লাগি আছে, তো মায়ে এতিয়া ৰুটি বনালে, তো ৰুটিটো পটাপট খাই লওঁ আৰু। আৰু মানে কি দিনত আজি আমাৰ মাংস আছিলে, তো দিনত মাংস থকাৰ কাৰণে মানে অলপমান মাংস মই থৈ দিছিলোঁ সন্ধিয়াৰ কাৰণে। তো এতিয়া মাংস বেছি নাই, অলপমানে আছে। তো এতিয়া মাংস আৰু লগত আছে আপোনাৰ ৰুটি, মাংস ৰুটি মানে ঠাণ্ডাত একদম মজা লাগে আৰু। তো এতিয়া মাংস ৰুটি খাওঁ, আৰু লগতে আছে আধা খোৱা কাজু বৰফি এটা। তাৰমানে অলপ আগতে মই কাজু বৰফি দি আধা টুকুৰা খাইছিলোঁ, আৰু এতিয়া আধা টুকুৰা তাৰমানে চাহৰ লগত খাম, এইকাৰণে থৈ দিছোঁ আৰু। তো সেয়াই আৰু, তো খাই লওঁ আৰু পটাপট। ইয়াৰ বিচনাত উঠিব নোৱাৰো, ইয়াত উঠিব নোৱাৰো, এইটো ৰুমত যা, এখন বিচনাত উঠিব নোৱাৰো। তো চব বিচনা উঠি উঠি লেতেৰা কৰি দিওঁ, চব বিচনা উঠি উঠি লেতেৰা কৰি দিওঁ, তই ইয়াত উঠিব নিদিওঁ, এখন বিচনাত মই তোক উঠিব নিদিওঁ। দাঁত দেখাই দে, দাঁত দেখাই দে, দাঁত দেখাই দে। তো মোৰ লগত আছে তাৰমানে, এইটো দেখিছে নাই, এইটো চিনি পাইছেই চাগে, আমাৰ মানে কি অসমৰ প্ৰত্যেক ঘৰ মানুহ, অসমৰ নহয় মানে ইণ্ডিয়াৰ আমাৰ প্ৰত্যেক ঘৰ মানুহৰ ঘৰতে এনেকুৱা এটা পইচা থোৱা মানে চুঙা এটা থাকেই, সেইটোক আমি মানে ঘৰুৱা বেংক বুলি কওঁ। তো মোৰ তাত মানে খুচুৰা পইচা আহিলে মই চুঙাটোৰ ভিতৰত ভৰাই দিওঁ। তো এইটো হৈছে আৰু, অলপমান জমা হৈছে পইচা। তো এইটো আছিল মোৰ মানে ঘৰুৱা বেংক, আৰু মোৰ মানিবেগত এতিয়া অলপমান খুচুৰা পইচা আছে, তো এইকেইটাও ধুনীয়াকৈ এইটোৰ ভিতৰত ভৰাই দিম আৰু এতিয়া। তো মোৰ মানিবেগটো তাৰমানে বিচাৰি পোৱা নাছিলোঁ এতিয়া, তো মই বোলো মানিবেগটো ক'ত বা হেৰুৱালোঁ, ক'ত পেলালোঁ, মোৰ মানে ভয় লাগি গৈছিলে। তো এতিয়া চাইছোঁ তাৰমানে মানিবেগটো মোৰ অফিচৰ বেগটোৰ ভিতৰতে ভৰোৱা আছিলে। তাৰমানে মই আগতেও বহুত তেনেকৈ মানিবেগ হেৰুৱাইছোঁ, তাৰমানে কি পকেটৰ পৰা ওলাই যায়, কেতিয়াবা পাহৰি যাওঁ, তেনেকৈ বহুত মানে হেৰুৱাইছোঁ, সেইকাৰণে মানে ভয় লাগি থাকে মোৰ এইটো হেৰুৱালে নেকি আজি। তো ফাইনেলি পাই গ'লোঁ মানিবেগটো। তো এতিয়া মানিবেগৰ ভিতৰত মানে খুচুৰা পইচা অলপ আছে, তো এইখিনি মানে কি এতিয়া এই মোৰ এইটো আৰু চুঙা বেংক, চুঙা বেংকৰ ভিতৰত ভৰাই দিম। তো মোৰ তাত এতিয়া খুচুৰা পইচা অলপমান আছে, তো মানে মোৰ ঘৰুৱা বেংকটোৰ ভিতৰত ভৰাই দিম আৰু এতিয়া এইটো। কি লাগে, খেলিব কিবা লাগে, হে খেলিব কিবা লাগে, কি কি এনেকে চাই আছে, এনেকে চাই আছে কিয়, হে তই খঙত চাই আছে যে কিয়,
क्या क्वेश्चन क्या क्यों কি লাগে আৰু কিবা এটা দিম ৰ মই খেলিব বিচাৰি আছো ৰ মইতো কিবা এটা দিম খেলিব দিবতো একোৱে নাই চব বস্তু পালে তই ফালি পাল ৰ অ মা এই জেকিক খেলিব দিব কিবা আছে নেকি জেকিক খেলিব দিব কিবা আছে নেকি কত আছে তাতে মানুহ তো জেকিৰ খেলা বস্তু বিচাৰি বিচাৰি পাই গলো তাক তাৰমানে বেলেগ খেলা বস্তু দিলে সি নলয় তাক মানে এই বটলবোৰ লাগে এইটো সেই বডি লোচনৰ বটল তাকে দিছিলো মানে এইটো খেলিবলৈ সি বহুত ভাল পায় আৰু এইটো কামুৰি কামুৰি চাওক এইটো কি অৱস্থা কৰিলে একদম মানে ফুটা ফুটা কৰি দিছে পুৰা দাঁতেৰে এইটো খেলিবি চাইছে দেখিছে চাইছে চাওক এইটো তাৰ মানে বটলটো দেখিবলৈ চাইছে দেখিছে পাই গল না এটা আর কি তার মানে হয়ে গেল পুরা মৌ খেলিব লাগিব তার লগত মৌ খেলিব লাগিব কি তাৰমানে বটলটো মূল দি দিব আকৌ মতাক দি দিওঁ সেই খেলিব লগা হৈ যায় দে মোক মোক দে তাক মানে যি খেলা বস্তুৱে আনি নিদিওঁ কিয় আমাৰ জেকিক চব বস্তু বেছিতকে বেছি তাৰমানে ধৰি লওক চাৰিদিন বা পাঁচদিন যাব তাৰপিছত এইটো বস্তু শেষ আৰু তো এতিয়া মানে সেই বটলবোৰ দি দিওঁ ঘৰৰ সেই বটলবোৰকে খেলি লাগে আৰু সি বহুত ভাল পায় খেলি হয়নে নাই আৰু মোৰ এই চাৰ্জাৰডাল অলপ প্ৰব্লেম হৈছে যেন পাওঁ তাৰমানে কি সেইদিনাখন এডাল কিনিছিলোঁ এডাপ্টাৰটো নহয় বাৰু এডাপ্টাৰটোতো মোৰ অৰিজিনেল হয় বাট মানে এডাল চাৰ্জাৰডাল কিনিছিলোঁ এডাল আমাৰ অফলাইন মাৰ্কেটৰ পৰাই কিনিছিলোঁ এডাল তাৰমানে টাইপ চি বৰ্ডৰ এডাল আপোনাৰ 180 নে 190 কিবা এটা লৈছিলে তো ফুটপাথৰ পৰাই কিনিছিলোঁ তো এডাল গ'ল আপোনাৰ তিনিমাহ দুমাহমান গ'ল তাৰপিছত এতিয়া কৈছে লাহে লাহে মানে চাৰ্জটো কমাই ল'বলৈ লৈছে তো মানে বহুত প্ৰব্লেম হৈ আছে আৰু মোৰ তাৰমানে ধৰক চাৰ্জটো বহুত শ্ল' লয় মানে হয়তো ভল্টেজটো মানে প্ৰপাৰকৈ নাপাইছেগৈ তো চাৰ্জটো বহুত শ্ল' লৈ আছে মানে বহুত প্ৰব্লেম হৈ আছে এতিয়া কিনিব লাগিব এবাৰ ভাবিছোঁ কি মানে অৰিজিনেল চাৰ্জাৰ কেবুলৈ ডালে কিনিম নেকি আৰু কাৰণ ডুপ্লিকেটবোৰ কিনিলে মানে বেছি দিন লাষ্টিং নকৰে তো এটা মোবাইলত মানে কি চাৰ্জ দিব হ'লে মানে বহুত সময় লাগি যায় তাৰমানে যোনটো ফাষ্ট চাৰ্জিং সেইটো নহয়েই তো এডাল কিনিব লাগিব এডাল মানে ভল্টেজটো কম পাই আছে মানে মোৰ তাত এটা মানে এপ্লিকেশ্যন আছে আৰু এপ্লিকেশ্যনটো মই মানে প্ৰথম ফেক এপ্লিকেশ্যন বুলি আহিছিলোঁ মানে এইটো বস্তুটো মানে ফেক নেকি কিন্তু নহয় সেইটো কামত দিয়ে এপ্লিকেশ্যনটোৰ নাম আপোনাৰ এম্প্লিফায়াৰ নে কি বুলি আছিলে তো সেই এপ্লিকেশ্যনটোত কি হৈ যায় আপোনাৰ তাৰমানে আপুনি যেতিয়া বেটাৰী মানে মোবাইলটো চাৰ্জত দিব চাৰ্জত দিয়াৰ পিছত যেতিয়া আপুনি এপ্লিকেশ্যনটো অন কৰিব তেতিয়া তাৰমানে আপোনাৰ মোবাইলটোৱে মানে প্ৰপাৰ ভল্টেজটো পাই আছে নে নাই সেই বস্তুটো মানে দেখাই থাকে তো এইটো মই বহুতবাৰ ট্ৰাই কৰি চালোঁ এপ্লিকেশ্যনটো মানে সঁচাকৈ বস্তুটো কামত দিয়ে তাৰমানে গতিকে সেই এপ্লিকেশ্যনটোৰ থ্ৰুৱেদি মই গম পাইছোঁ যে মানে মোৰ চাৰ্জাৰ কেবুলদৰে ভল্টেজটো মানে কম দি আছে তো সেয়াই আৰু অফিচৰ পৰা আহিলোঁ অফিচৰ পৰা আহি কৰি চাহ তাহ খালোঁ খাই কৰি এতিয়া মানে অলপ ঘৰতে আছোঁ আৰু এয়া জেকিৰ লগত অকণমান খেলি আছোঁ আজি বতৰ ঠাণ্ডা আৰু বতৰটো মানে কি চব জেগাতে বহুত বৰষুণ হৈ আছে ধৰক মানে এতিয়াতো আৰু পুৰা বাৰিষাই আহি গৈছে আৰু তো অসমৰ চব জেগাতে বৰষুণ দুদিনমানৰ পিছত বানপানী হ'ব সেইটোতো ধৰক আমাৰ আৰু মানে কি অসমৰ উৎসৱ হোৱাদি হৈছে আৰু বানপানীটো তো উপায়ো নাই কি কৰিব এইটো প্ৰকৃতি আৰু প্ৰকৃতিৰ ওচৰততো ধৰক আৰু উপায় নাই তো বহুত বেয়া লাগিব আৰু মানে কি যেতিয়া দুদিনমান পিছত বৰষুণ বেছি হ'ব কিছুমান জেগাত ধৰক মানে বানপানীয়ে বহুত বেয়া অৱস্থা কৰি দিয়ে তো বহুত দুখ লাগে দেখি পেলাই এবাৰ যাতে তেনেকুৱা বানপানী চানপানী নহওক সেইটোৱে মানে ভাবিছোঁ আৰু তো সেয়াই আৰু এটা জেকিৰ খেলি খেলি ভাগৰ লাগি গ'ল এইটো চাওক কি আৰু ভাগৰ লাগিলে অঁ এইটো ল এইটো তাৰ খেলি খেলি মানে ভাগৰ লাগি গ'ল তাৰ কি হ'ল তোৰ খেলি খেলি ভাগৰ লাগি গ'ল তোৰ খালি শুই থকাৰ ঠাণ্ডা হৈছে বেলেগ একো নাই তাৰমানে কি অকণমান ঠাণ্ডা বতৰ পালে তাক মানে শুই থাকিব লাগে
আর আপনি বিশ্বাস নকৰিব ইয়াৰ কথা, তাৰমানে লোকৰ কুকুৰে আপোনাৰ মানুহৰ ঘৰটো পহৰা দিয়ে, কিন্তু আমি মানুহে তাৰমানে ইয়াক পহৰা দিয়াৰ নিচিনা হৈছে। ৰাতি যেতিয়া আপোনাৰ ধৰক 11টামান বাজিব, 11টা বাজি সময়ত মানে তাক বিছনাখন লাগিবই আৰু। তাৰমানে আমি তাক এখন তলতে বিছনা পাৰি দিওঁ, সেই বিছনাখনত আপোনাৰ কি মানে তাক তুলি চুলি দি দিছোঁ, তাৰপিছত আপোনাৰ মানে মুচৰি চুচৰি তৰি দিওঁ আৰু। মুচৰি তলত শুৱে আমাৰ মহাৰাজ, মুচৰি তলত শুৱে সি, আৰু 11টামান বাজিলে তাৰমানে সি একদম নিজে নিজে তাৰমানে মুচৰি তলত সোমাই যাব। তাক আৰু কোনো ৰখাব নোৱাৰে আৰু, ইমান টোপনি তাৰ। আৰু ৰাতি কি আমি তাক পহৰা দিব লগা হয়, উল্টাই সি আমাক পহৰা দিব লাগিছিল, কিন্তু আমি তাক পহৰা দিওঁ। তাৰমানে ৰাতি যদি বাহিৰত কিবা এটা শব্দ হয় বা কিবা হয় আমি চব বাহিৰলৈ ওলাই যাওঁ, কিন্তু ই মানে ক'বই নোৱাৰে, এনেকুৱা টোপনি তাৰ। তো সেয়াই আৰু, তাক সৰুৰে পৰা তাৰমানে বহুত মৰমত ৰাখিলোঁ, গতিকে সি এতিয়া গৈ পেলাই মানে এনেকুৱা এলেহুৱা হৈ গৈছে আৰু। আৰু ৰাতিপুৱা শোৱাৰ পৰা উঠিব কেইটাত জানে? ধৰক শোৱাৰ পৰা সি 8টামান বজাত উঠে ৰাতিপুৱা, মানে আমাৰ লগত উঠে আৰু। 8টামান বজাত শোৱাৰ পৰা উঠিব, শোৱাৰ পৰা উঠি পেলাই বতৰটো যদি বৰষুণ দিয়া দেখে বা ঠাণ্ডা বতৰ হয় তেতিয়া কি হ'ব, চোফাৰ ওপৰত গৈ পেলাই আকৌ টোপনি মাৰে। তাৰপিছত তাতে আমি সেই কম্বল চম্বল দি দিওঁ, সেই তাতে আকৌ সি 1 ঘণ্টামান শুব। তে এনেকুৱা অৱস্থা হৈ যায়। তো এইটোৱে হৈছে আমাৰ জেকি, তাক আমি বহুত মৰম কৰোঁ জেকি, আৰু সিও বুজি পায় তাক যে আমি বহুত মৰম কৰোঁ, সেইটোৰে মানে পুৰা ফাইদা উঠাই দিয়ে আৰু। শুই থাক তো, শুই থাক হা। তো আজিৰ ভিডিঅ'টো ইমানেই আৰু। এতিয়া মানে কি অলপমান কিবা সৰু সুৰা কাম কৰি দিম পাকঘৰত, তাৰমানে মাক অলপমান হেল্প কৰি দিম আৰু। তাৰমানে মায়েও চব্জি তব্জি কাটিব এতিয়া কিবা কৰিব, তাতে অকণমান হেল্প কৰি দিম আৰু। দি কৰি ধৰক আমাৰতো ভাত খোৱা দেৰিয়ে হয়, আমাৰ তাৰমানে কি ৰাতি ধৰক 10টা চাৰে 10টা বাজে ভাত পানী খাওঁতে। তো এতিয়া অলপমান মায়ে ভাত পানী বনাব, অকণ হেল্প চেল্প কৰি দিম আৰু মাক পাকঘৰত। আৰু আজিৰ ভিডিঅ'টো শেষ কৰোঁ আৰু। তো এনেকৈ সৰু সুৰাকৈ ব্লগ বনাই আছোঁ। তো আপোনালোকে ব্লগবোৰ যদি চাইছে তেনেহ'লে কমেণ্ট কৰি দিব যে মোৰ ব্লগবোৰ চাই কেনেকুৱা লাগে, আৰু ছাবস্ক্ৰাইবো কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে। কাৰণ আপোনালোকে ভিডিঅ'বোৰ যদি ভাল পাইছে মোক কমেণ্ট কৰিও জনাব, কাৰণ কমেণ্ট কৰি জনালে তেতিয়াই বুজি পাম যে মোৰ ভিডিঅ'বোৰ ধৰক ভাল হৈছে। আৰু এনেকৈ সৰু সৰুকৈ ঘৰতে মানে ব্লগ বনাই আছোঁ আৰু। তো আশা কৰোঁ আপোনালোক সকলোৱে মোক ছাপৰ্ট কৰিব। তো আজিলৈ ব্লগটো ইয়াতে শেষ কৰোঁ আৰু, আকৌ নেক্সট এটা ব্লগত লগ পাম। তো আজিলৈ বাই বাই।